জ্যোৎস্না নদীৰ দাপোনত নিজৰ মুখখন চাই ৰাতিটোপৰ চিংগাৰ কৰে জোনে। জোনৰ জ্যোৎস্নাত জাকে জাকে নামি আহে তৰালিৰ উদ্বাহুল চকু। চকুবোৰ জলকেলি কৰি মাতাল হয় নদীত মাছৰ ওঁঠ চুপি চুপি। মাছৰ পিছাবোৰে বিজুলী চমকৰ দৰে চকমকাই উঠে। মোৰ কবিতাৰ পাঞ্চৈ ভ্ৰমণত শামুক বুটলি ফুৰা ছোৱালীজনীক তৈলচিত্ৰত প্ৰগলভা গাভৰু ৰূপে তুলি ধৰাৰ সপোন দেখোঁ মই। জোনৰ জ্যোৎস্নাত উদ্ভাসিত নৈৰ ডকাত শব্দৰ তুলিকা জুবুৰিয়াই চকুৰ ভাষাৰ ওঁঠৰ লাৱণ্য অংকন কৰোঁ। সপোন ভগাৰ পৰত ৰূপালী ঢৌবোৰে মোৰ ধুবৰি তিয়াই যেন ঢৌবোৰ মোৰ সদ্য বিবাহিতা পত্নী। সপোন ভগাৰ পৰত ৰূপালী ঢৌবোৰে মোৰ ধুবৰি তিয়াই যেন ঢৌবোৰ মোৰ সদ্য বিবাহিতা পত্নী।